এয়া মাছ আহিছিলে সৰু সৰু মাছ জাউৰা মাছ বুলি কয় ন এইকেইটা Hi guys, good morning. কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে মোৰ আন এটা নতুন ভিডিঅ'লে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালো এতিয়া ৰাতিপুৱা মই ভাত বনাই আছিলো গতিকে মই ভাবিলো ভিডিঅ'টো এতিয়াতে আৰম্ভ কৰো আৰু মাছ আহিলে মাছও ৰাখিলো মাছ কেইটা থৈ আহিছো মায়ে বাছি দিব গতিকে এতিয়াৰে পৰা ভিডিঅ'টো আৰম্ভ কৰিছো সকলোৱে চাই থাকিব চাই শেষত জনাব ভিডিঅ'টি চাই কেনেকুৱা লাগিছে তেতিয়াহ'লে বলক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ লোৱা খাই দে এতিয়া দুপৰীয়া ভাত বনাই আছো গতিকে মাছ ৰখা আছিলে মাছখিনি ভাজিলো ভাজা হৈ গ'ল আৰু এফালে ভেন্দি ভাজি আছো আৰু দাইল এইফালে দাইল বনালো আৰু এইখিনি হৈছে মাছৰ পেটু যেনেকৈ খাওঁ মাই মাছকেইটা বাচিছিলে আৰু আমি সকলোৱে পেটু খাই ভাল পাওঁ সেইবাবে অলপ পেটু উলিয়াই ৰাখিলে মাছকেইটা পেটুখিনি ভাজিব লাগিব আৰু পিঁয়াজ কাটি থৈ দিছোঁ এতিয়া ভাজোঁ আৰু দুপৰীয়াৰ ভাত এয়া সাজি লৈছোঁ তিনিজনৰে এতিয়া খাওঁ ডাইনিং টেবুলত লৈ যাওঁ অ ৰুনু আহা ডাইনিং টেবুলত বহি লৈছোঁ খাবলৈ মা আহিব আছে ৰখি আছোঁ সেইটোৱে আৰু ধুনু খাব লৈছে খাই লওঁ তাৰপিছত আকৌ লগ পাইছোঁ চাই আছোঁ মই তোমাক বা খেলিব পাৰিছে দেখোন বা হাজবেণ্ডে অফিচৰ পৰা আহোঁতে এয়া ৰোল দৈ আৰু এটা পেষ্টিছ লৈ আহিলে আৰু এতিয়া আকৌ পাকঘৰতে লগ পাইছোঁ এতিয়া ৰাতিৰ ভাত সাজ ৰেডি কৰিবলৈ আহিলোঁ বনাবলৈ আহিছোঁ আৰু এতিয়া মাছ বনাম অকল মিক্স কৰি বনাম আৰু ৰঙালাও আলু স্কোৱাছ বিলাহী এনেকৈ মিক্স কৰি বনাম তেতিয়াহ'লে দেখুৱাই আছোঁ চাই থাকিব মই ডাঙৰকৈ কাটি লৈছোঁ মই কুকাৰটোত বইল কৰি ল'ম সেইবাবে এটা চিটি মই যাবলৈ দিম আৰু এটা চিটি যোৱাৰ পিছত বন্ধ কৰিম মাছৰ আঞ্জাখন মই তেল দিওঁ কেৰাহীত তেল দিছোঁ দুটামান ফোৰণ দিছোঁ পিঁয়াজ নহৰু একেলগে দি দিছোঁ
হালধি দিলোঁ অলপমান জিৰা মছলা দিছোঁ অলপ ধনিয়া মছলা আৰু বেলেগ নিদিওঁ মই এইখিনি ভজা গৈছে ধুনীয়াকৈ আৰু এতিয়া বইল কৰি লোৱা দি দিছোঁ এইখিনি ধুনীয়াকৈ ভজা গৈছে ভজা যোৱাৰ পিছত বইল কৰি লোৱা পানীখিনি মই দি দিলোঁ এইখিনি উতল আহিছে উতল অহাৰ বাবে মই মাছকেইটা দি দিলোঁ মোৰ মাছ আঞ্জাখন ৰেডি হ'বলৈ হৈছে আৰু এতিয়া মান ধনিয়া কাটি দিছোঁ অলপ ধুনীয়া চেণ্ট আহে মান ধনিয়া দিলে একেবাৰে শেষত আৰু মোৰ মাছৰ আঞ্জা ৰেডি এতিয়া অফ কৰি দিওঁ আৰু মাছৰ আঞ্জা মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া এখন চাটনি বনাওঁ মাছৰ বনাম তিনিটা মাছ ৰাখিছিলোঁ এইকেইটা ভজা মাছ মই আঞ্জাত নিদিয়াকৈ ৰাখি থলোঁ আৰু এইকেইটাৰে এখন চাটনি বনাওঁ মাছৰ চাটনি মান ধনিয়া দিছোঁ পিঁয়াজ দিছোঁ এটা সৰু চাইজৰ 4 কোণ নহৰু দিছোঁ অকণমান কেঁচা মিঠাতেল দিছোঁ নিমখ দিছোঁ আহিলে মাছৰ চাটনি ৰেডি ভাল লাগে এনেকৈ ভজা মাছ চাটনি বনাই খাই এইফালে ভাত বাঢ়িবলৈ লৈছোঁ মাছৰ আঞ্জাখিনি উলিয়াই লওঁ বাতিটোত Oye, Rama! এতিয়া ভাত পানী খাই বৈ আজৰি হ'লোঁ আৰু গোটেইখিনি কাম কৰা শেষ হ'ল পাকঘৰ চাফা কৰিলোঁ এতিয়া আছে মুখ হাত ধুই আহিবলৈ আৰু সেইখিনিও কৰি লওঁ তাৰ আগতে মই ভিডিঅ'টো শেষ কৰি লওঁ যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটি যি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো অন কৰি দিব তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই গুড নাইট